অহা বছৰ 2025ত চিকাগো চহৰত অসম কনভেনশ্যন অনুষ্ঠিত কৰিবলৈ গৈ আছোঁ। তেতিয়া আমাৰ মূল উদ্দেশ্য হৈছে এটা গড় এডপ্ট কৰা, তাৰ কাৰণে আমাৰ ইয়াত কাজিৰঙা আৰু জুত কথা পাতি থকা হৈছে। আৰু তাৰ বিষয়ে তাৰ বাহিৰে আমি চেষ্টা কৰিছোঁ যোনবোৰ বিনিয়োগকাৰী আছে ভাল, তেখেতক আগবাঢ়ি আহক, আমাৰ লগত কাম কৰক, যে এইটো এটা এইটো আমাৰ গোটেই অসমৰ কাৰণে বা অসমবাসীৰ কাৰণে এটা নতুন কিবা এটা ৰাস্তা আনক চবৰ কাৰণে। যিহেতু অসম অভিৱৰ্তন আয়োজন কৰা হৈছে চিকাগো মহানগৰত 2025 চনৰ 3 জুলাইৰ পৰা 5 জুলাইলৈ 3 দিনীয়া কাৰ্যসূচীৰে বিশিষ্ট শিল্পীক আমি আমন্ত্ৰণ জনাম অসমৰ পৰা, লগতে সত্ৰীয়া সংস্কৃতি ভাওনা সকলোৰে সমাহাৰ ঘটিব। তাৰোপৰি আমাৰ এখন বিশেষ মেগাজিন আছে লুইটৰ পৰা মিচিচিপিলৈ, সেই মেগাজিনখনত সকলো ধৰণৰ সাহিত্যৰ সমাৱেশ ঘটিব। গতিকে আশা ৰাখিছোঁ সকলো অসমবাসীৰ লগতে প্ৰৱাসী অসমীয়া সকলোৰে সহযোগিতা আমি আশা কৰিছোঁ, সকলোৱে আহিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।